উপস্থিত হয় মুখ্যমন্ত্রী সর্বানন্দ সোণোৱাল। ফলাফলৰ পিছত প্ৰথমবাৰলৈ বাহিৰলৈ আহিল মুখ্যমন্ত্রী। পৰৱৰ্তী মুখ্যমন্ত্রী সন্দৰ্ভত সোণোৱালৰ মন্তব্য, দিল্লী সংসদীয় বোর্ডে সকলো সিদ্ধান্ত গ্ৰহণ কৰিব, দুই এদিনৰ ভিতৰতে অসমৰ ৰাইজে অৱগত হ'ব, সৰু সজাত কোভিড কেয়াৰ চেণ্টাৰ পৰিদৰ্শন কৰি অসমৰ জনতা কোভিডৰ নীতি নিৰ্দেশনা মানি চলাৰ আহ্বান মুখ্যমন্ত্রী। এই সংক্রমণৰ পৰা ৰক্ষা কৰা, গতিকে সেইবাবে আমি সকলোৱে দায়বদ্ধতাৰ দায়িত্ব সহকাৰে আমাৰ কামখিনি কৰি যাব লাগিব। গতিকে মোৰ দৃঢ় বিশ্বাস, অসমৰ বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়ামৰ সকলো শ্ৰেণীৰ ৰাইজে পূৰ্বতে যেনেধৰণে যি দৃঢ়তাৰে, যি সতৰ্কতাৰে, যি শৃংখলাবদ্ধতাৰে যুঁজ দিছিল, এইবাৰো যুঁজ দিব। চৰকাৰ হ'ব, নিশ্চিতভাৱে হ'ব, ইয়াৰ বেছিদিন নহয়, চৰকাৰ হ'ব। কিন্তু আজি এই মুহূৰ্তৰ আমাৰ সকলোৱে যিটো মানৱীয় দায়িত্ব আৰু কৰ্তব্য হৈছে অসম ৰাইজক এই ভাইৰাছৰ পৰা ৰক্ষা কৰা। আপোনালোকে জানে যে এতিয়া বা বতৰি ওলাই আছে, দুই এদিনতে পাৰ্লিয়ামেণ্টৰ বৰ্ডৰ বৈঠক হ'ব, এই বৈঠকে চূড়ান্ত সিদ্ধান্ত ল'ব। পৰিস্থিতি ভয়াৱহ, সেই কথা আমি সকলোৱে উপলব্ধি কৰিছোঁ, কিন্তু ইয়াক যিকোনো প্ৰকাৰে নিয়ন্ত্ৰণ কৰিব লাগিব। নিয়ন্ত্ৰণ কৰিব লগা হ'লে সকলো শ্ৰেণীৰ ৰাইজৰ সহযোগিতা লাগিব। গতিকে স্বাস্থ্য বিভাগৰ তৰফৰ পৰা যিবিলাক নীতি নিৰ্দেশনা দিছে ইয়াক মানি চলিবই লাগিব, ইয়াৰ কোনো বিকল্প নাই। আমি আগতেও কৈছিলোঁ যে পৰিস্থিতি সেই পৰ্যায়লৈ যাব নালাগে যিটো পৰ্যায়ত লকডাউনৰ কথা আহিব পাৰে। আৰুফালে কেন্দ্ৰীয় কৰ্মচাৰী কাৰ্যালয়ত উপস্থিতিত সেৰেঙা ৰেহাই দিয়া হৈছে। অধিকাংশ কৰ্মচাৰীক ঘৰৰ পৰা কাম কৰা দিয়া হৈছে। অনুমতি, গৰ্ভৱতী আৰু বিশেষভাৱে সক্ষম কৰ্মচাৰীক 100% ৰেহাই, কণ্টেইনমেণ্ট জ'নৰ বিষয়া কৰ্মচাৰীৰ উপস্থিতিত ৰেহাই, কৰোণা সংক্ৰমণ ৰোধৰ বাবে সিদ্ধান্ত লোৱা হৈছে। 31 মেলৈ অব্যাহত থাকিব এই নিৰ্দেশনা। সকলো কেন্দ্ৰীয় কৰ্মচাৰীক ভেকচিন ল'বলৈ আহ্বান জনোৱা হৈছে। আৰু ফালে ভাৰতত অভিলেখ সংখ্যক কোভিড ৰোগীৰ হৈছে মৃত্যু। 10টা দিনত 37,110 গৰাকী কোভিড ৰোগীৰ মৃত্যু। দেশত নিতৌ 3,000 লোকৰ কৰোণাত মৃত্যু। 10 দিনৰ মৃত্যুৰ সংখ্যাৰে বিশ্বৰ ভিতৰতে প্ৰথম স্থানত আছে এতিয়া ভাৰত। আমেৰিকাত বিগত 10 দিনত 34,798 গৰাকীৰ মৃত্যু হৈছে। ব্ৰাজিলত হৈছে বিগত 10 দিনত 32,692 গৰাকী। বিশ্ব স্বাস্থ্য সংস্থাই সদৰি কৰিছে তথ্য আৰু সংখ্যাৰ হাৰেৰে সৰ্বস্থানত আছে ভাৰত, যিহেতু ভাৰতত বিগত 10টা দিনত 37,110 গৰাকী কোভিড আক্ৰান্তৰ মৃত্যু হৈছে। দেশত নিতৌ 3,000 লোকৰ হৈছে মৃত্যু। 10 দিনৰ মৃত্যুৰ সংখ্যাৰ বিশ্বৰ প্ৰথমতে আছে ভাৰত। দেশত বৰ্তমান দৈনিক কৰোণাৰ ভয়াৱহ সংক্ৰমণ। বিগত 24 ঘণ্টাত 4,14,187 গৰাকী কৰোণাত আক্ৰান্ত হৈছে। 24 ঘণ্টাত 3,915 গৰাকী কোভিড ৰোগীৰ মৃত্যু। কৰোণাৰ সংক্ৰমণক লৈ উদ্বিগ্ন হৈ পৰিছে প্ৰধানমন্ত্ৰী মোদী। বৃহস্পতিবাৰে পৰ্যালোচনা বৈঠকত মিলিত হৈছিল প্ৰধানমন্ত্ৰী। অধিক সংক্ৰমিত ৰাজ্য সন্দৰ্ভত কৰিছিল আলোচনা। ভেকচিনৰ উৎপাদন বৃদ্ধিত গুৰুত্ব প্ৰধানমন্ত্ৰীৰ। টীকাকৰণৰ প্ৰক্ৰিয়া বৃদ্ধি কৰিবলৈও আহ্বান জনাইছে প্ৰধানমন্ত্ৰীগৰাকীয়ে। ৰাজ্যত বাঢ়ি আছে কৰোণাৰ সংক্ৰমণ। বৃহস্পতিবাৰে ৰাজ্যত 4,936 গৰাকী কৰোণাত আক্ৰান্তৰ মৃত্যু হৈছে। আৰু ক্ষমা কৰিব, আক্ৰান্ত হৈছে 4,936 গৰাকী। কামৰূপ মেট্ৰ'ত বৃহস্পতিবাৰে 1,353 গৰাকী আক্ৰান্ত। বৃহস্পতিবাৰে 44 গৰাকী কোভিড আক্ৰান্ত হৈছে মৃত্যু। ৰাজ্যত কৰোণা সংক্ৰমণৰ হাৰ 8.04%। ৰাজ্যত কোভিড ৰোগীৰ আৰোগ্যৰ হাৰ হৈছে 87.50%। রাজ্যের প্রত্যেক